মই নন্দিতা, অজান দেশৰ পক্ষী দিয়া মই নন্দিতা। সৌ সিদিনা জন্ম লোৱা ঘৰখনত যেন এপল দুপলকৈ ডাঙৰ হৈছিলোঁ মাথো, নৰবিকাষ্টুৱে যেন সকলো শেষ কৰি পেলালে। মই ভবাই নাছিলোঁ অমা, অকালতে যে মই হেৰাই যাম। সপোন পুহি ৰাখিছিলোঁ তোমালোকৰ মুখত এটা প্ৰাপ্তিৰ হাঁহি দেখা পাবলৈ, কিন্তু মই আৰু নোৱাৰিম মা। দাৰ ঘাপ মই তেজেৰে লুতুৰি ফুতুৰি হ'লোঁ, তেজেৰে ৰাঙলি হ'ল মোৰ চাৰিওপাশ। মা বুলিও চাগে মই তোমাক আৰু মাতিব নোৱাৰিম। মই বেৰত ওলমাই থোৱা ছবিবোৰো আৰু চাব নোৱাৰিম মা। মোৰ আশাবোৰক গছকি পেলালে নৰবিকাষ্টুৱে। সৌ সিদিনা মৰিধল কলেজলৈ আশাৰ ৰেঙনিৰে খোজ দিছিলোঁ, কিন্তু মই জনা নাছিলোঁ তাতেই মৰহি যাব মোৰ সপোনৰ ফুলজোপা। মা, মই আৰু হাঁহিবও নোৱাৰিম চাগে, মোৰ এই কোমল মাতেৰে কাকো মাতিবও নোৱাৰিম। জীৱনটো আৰু ৰঙীন কৰি তুলিব নোৱাৰিম মা। উফ, বুকুখন দেখোন বৰ জোৰকৈ শব্দ কৰিছে, উশাহবোৰ বৰ ঘন হ'ব ধৰিছে উমা। মই আৰু নোৱাৰিছোঁ মা, মা বিদায় মাগিছোঁ, কুশলে থাকিবা মা।